নমস্কাৰ। পাঠ কৰিবলৈ লৈছোঁ এটি হৃদয়স্পৰ্শী কবিতা। কবিতাটিৰ শিৰোনাম নিসংগ যাত্ৰা। কথা নমাত অসম। পাঠ দীপশিখা ৰাজকোঁৱৰ। নিৰ্জন নিশাৰ গভীৰ ছাদ এটি প্ৰতিধ্বনিয়ে হুমুনিয়াহ কাঢ়ে। অকলশৰীয়া এটি ভগ্ন হৃদয় আকাশৰ তলত। অকথিত সপোনবোৰ এতিয়া ওজনৰ তলত। এসময়ত লালন পালন কৰা মৰম ভালপোৱাবোৰ এতিয়া শান্ত হৈ পৰা এক নীৰৱ প্ৰেম। পুৰণি প্ৰেমৰ পৃষ্ঠাবোৰ লুটিয়াই চালোঁ, দেখিলোঁ মাথো নীৰৱ চকুলো। নিসংগতাত যেন এটি আত্মাই হাহাকাৰ কৰিছিল। তাহানিৰ প্ৰেম এতিয়া যে স্মৃতিৰ তাণ্ডৱ নৃত্যহে, যি ভূতৰ ছায়াত ছিন্ন ভিন্ন পুৰণি প্ৰেমৰ হৃদয়ৰ থিয়েটাৰত। এতিয়া সেই পুৰণি প্ৰেমবোৰ অকলশৰীয়া। তাহানিৰ প্ৰেমৰ ফুচফুচনিবোৰ এতিয়া যেন ম্লান হৈ পৰে নিসংগতা প্ৰেমৰ ধ্বংসৰ গৰাহত। মৌনতাৰ গভীৰতা, কবিৰ বেদনা। এতিয়া প্ৰেমৰ ভূখণ্ডৰ বিশাল বৃষ্টিভাগত প্ৰতিটো হৃদয় স্পন্দনে এতিয়াও প্ৰতিধ্বনিত হয় এটা শোকাময় শব্দ, য'ত নিসংগতাবোৰৰ প্ৰেম যেন এতিয়াও আবদ্ধ আছে। মোৰ সেই বেদনাৰ চকুলোৰ সাক্ষী একমাত্ৰ সাউসী জোনাকৰ জোনটো, যিয়ে মোৰ অগণন বছৰৰ বিষাদক প্ৰতিফলিত কৰি আছে। নিৰ্জন নৈৰ পাৰত ভৰিৰ ছাপবোৰ ৰৈ যায়। এসময়ত ফুলি উঠা এটা প্ৰেমে এতিয়া অন্বেষণ কৰিছে এক অকলশৰীয়া সাগৰৰ বিশালতাত। আগতে যি বিষাদ মৌন আছিল, তাৰ ঢৌত হেৰুৱাই যাওক সকলোবোৰ। যিমানেই দুখ বেদনা বিষাদ মৌনতা থাকিলেও নিসংগতাত এক অদ্ভুত শক্তি পোৱা যায়। সকলোবোৰ সৰি পৰাৰ লগে লগে যেন প্ৰেম আবদ্ধ হৈ থাকে হৃদয়ৰ এচুকত। নিঃশেষ হৈ যোৱা সেই প্ৰেমৰ ধ্বংসাৱশেষৰ পৰা এটা ফিনিস্ক জন্ম হ'ব, এটি নতুন প্ৰেমৰ আত্মা জন্ম হ'ব আৰু অৱশেষত মুক্ত হ'ব। মাজনিশা বতাহৰ নিস্তব্ধতাত এটা ভঙা হৃদয়ৰ পুনৰ সতেজতা হ'বলৈ আৰম্ভ কৰে। মাথো এতিয়া সি অকলশৰীয়া, তথাপিও নতুনকৈ অকণমান মৰম ভালপোৱাৰ অনুগ্ৰহেৰে। নিসংগতাবোৰক কাষত ৰাখি এতিয়া অকলশৰী যাত্ৰা আৰম্ভ। মাথো প্ৰেমৰ লেখযোগ বিচাৰি এক নিসংগ যাত্ৰা।